नमस्कार स्वागत एया हल न्यूज 18 नर्थ इस्टर प्राइम टाइम 18 और स्टुडियोत मैं प्रांचल प्रतिम हजरीका आहि आछे शारदीय दुर्गोत्सव दुर्गा पूजा उद्यापनक लै सरकारर नतुन एसओपि पूजार एसओपिक लै स्वास्थ्य मंत्री संबाद मेल सम्बोधन करिछे अनुष्टुपियाकै उद्यापन करिब लागिब विश्वकर्मा पूजा सरकारी नीति निर्देशना मते उद्यापन करिब लागिब पूजा आमि पुनपतिया सम्प्रचार आगब्राम स्वास्थ्य मंत्री संबाद मेलर स्वास्थ्यसम्मत व्यवस्था नाय विज्ञानसम्मत व्यवस्था नाय हे सकलक आमि रेहाय दिसु एटा कथा आमि निश्चित करिब लागिब पूजार धरिलक मैं एटा पूजार कथा कैछु दुर्गा पूजार दुर्गा पूजार पंचमीर दिना पूजारी आरो कमिटी ओतप्रोतभावे लागि थका मानुकिजनर टेस्टिंग हब लागिब टेस्टिंगर व्यवस्था आमि स्वास्थ्य विभागे सहजलभ्य करि दिम एकेबारे सहजलभ्य ताते गई टेस्टिंग करिब लागिले आमि प्रस्तुत आसु तेओलोके टेस्टिंग लागिब पंचमीर दिना आरो दशमीर विसर्जन दियार पिछत पूजा समाप्त हुआर पिछत दशमीर शेषत बा एकादशी दिना तेखेतकले आको टेस्टिंग करिब लागिब जाते तेखेतकलर गात कोनो कोविड कोविड ए संक्रमित हुआ नाय आरो तेखेते जाते इयार पर फ्री होई आसे आरो तेखेतर इयार पर मुक्त बुली प्रमाण करि तेखेतकले घर ले जाब लागिब आरो কেইটামান কথা কৈ যাবলৈ বিচাৰিছোঁ সেই কথা হৈছে আমাৰ যিহেতু পূজাত বিশেষকৈ অঞ্চলি মানে অঞ্জলি প্ৰদান প্ৰসাদ বিতৰণ এইখিনিৰ ক্ষেত্ৰত আৰতি এইখিনিৰ ক্ষেত্ৰত যদি যাতে কোভিড প্ৰটকল মানি পূজাৰ ভিতৰত মণ্ডপৰ ভিতৰত বেৰিয়াৰ সেইমতে ঠিক কৰি পূজাৰীৰ স্থান ভক্তসকলৰ স্থান দৰ্শনাৰ্থীৰ স্থান এই সকলোখিনি যাতে এটা সুপরিকল্পিতভাবে নির্ণয় করে লওয়া হয় এইখিনি আমি পূজা সমিতির প্রতি আহ্বান জানাইছো আর এইখিনি কটকটিয়াভাবে মানিবলে আমি ইয়ার প্রায় তেখেতসকলে আমি আহ্বান জানাইছো ইয়ার পিছতে আর একটা কথা পূজা মণ্ডপর ভিতর যাতে গেদারিং হয়ে মানে একত্রিত হয়ে যাতে না থাকে দৰ্শন কৰিয়ে যাতে সেই দৰ্শনাৰ্থী ভক্তসকল যাতে ওলাই যাব পাৰে এই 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 ধৰণে ব্যৱস্থা কৰিব লাগিব ইয়াৰ উপৰিও আমি ইয়াৰ আগতে কৈ আহিছোঁ যাতে পূজাৰ মণ্ডপটো সেই ধৰণে বেৰিকেড ঠিক কৰি ব্যৱস্থা কৰিব লাগিব হেণ্ড চেনিটাইজাৰ মাস্ক অন্যান্য যিখিনি ব্যৱস্থা আয়োজক কমিটিয়ে সেইখিনি সকলো সুন্দৰভাৱে আয়োজন কৰি ৰাখিব লাগিব পূজা মণ্ডপ পূজা আৰম্ভ হোৱাৰ আগতে চেনিটাইজ কৰিব লাগিব আৰু পূজা শেষ হোৱাৰ পিছতো চেনিটাইজ কৰিব লাগিব ইয়াৰ উপৰিও আমাৰ বাকী কথা আৰু এখন এছঅপি আমাৰ এছডিএমৰ পৰা ওলাব দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ পৰা তাত কিছু কথা থাকিব তাত সেই কথাবিলাকৰ ভিতৰত এটা কথা আৰু থাকিব যাতে পূজাৰ যি দেৱী প্ৰতিমা এই প্ৰতিমা যাতে খুব বৃহৎ আকাৰৰ নহয় যাতে বহু মানুহে তাত একেলগে হেঁচা ঠেলা কৰি প্ৰতিমা দঙা কৰা কৰিব নালাগে এই কথাটো যাতে পূজাৰ আয়োজক যিসকল আছে আয়োজকসকলে সেই দিশটো যাতে চায় এই বিষয়েও আমি আহ্বান ৰাখিছোঁ ইয়াত পূজাত সাংস্কৃতিক কাৰ্যসূচী বাতিল কৰা হৈছে কোনো সাংস্কৃতিক কাৰ্যসূচী পূজাত পূজাৰ যেতিয়া অনুমতি দিব অনুমতি দিয়া সময়ত উপায়ুক্তসকলে সাংস্কৃতিক কাৰ্যসূচী সাংস্কৃতিক সন্ধিয়া এইখিনি অনুমতিৰ ভিতৰত নাই গতিকে সেইখিনি অনুমতি দিব নোৱাৰে আৰু পূজাখন আমি যিটো মেলামুখী পূজা নহ'ব ওচৰত যথেষ্ট দোকান বজাৰ অন্যান্যৰে যাতে গেডাৰিং নহয় সেই কথাটো জিলা উপায়ুক্তই ব্যৱস্থা কৰিব সীমিত ব্যৱস্থাৰে এই পূজাৰ অন্যান্য কামখিনি হ'ব যাতে পূজাত মেলামুখী নহয় এই কথাটো নিশ্চিত কৰাৰ স্থানীয়ভাৱে কেনেধৰণে হ'ব এইটো উপায়ুক্তক আমি দায়িত্ব দিছোঁ উপায়ুক্তসকলে ইয়াৰ নিৰ্ধাৰণ কৰি দিব
বা ওসরে পাজরে থকা দোকান বাজারের ক্ষেত্র যিখিনি নিয়ন্ত্রণ হব এখিনি স্থলিতে অনুমতি দিউতে পরিবেশ চাই চাই বেলেগ বেলেগ পূজা মণ্ডপত বেলেগ বেলেগ ধরনে স্থানীয়ভাবে এটু নির্ধারণ করিব। ঠিক তেনে ধরনে আমার পূজার মণ্ডপর ক্ষেত্র পূজা উদ্বোধনী বা বিসর্জন এই দুইটা কার্যসূচীয়ে যথেষ্ট অনুষ্টুপিয়া হব লাগিব, তাত যাতে কোনো গেদারিং নহয়। মুঠৰ ওপৰত আপোনালোকক এটা কথা আপোনালোকৰ জৰিয়তে কৈ থবলৈ আমি বিচাৰিছোঁ, যাতে পূজাৰ এই গোটেই কথাখিনিত আমি এটাই কথা অনুৰোধ কৰিম, সেইটো হৈছে যে মাংগলিক অনুষ্ঠানটো সুচাৰুৰূপে হওক, এইটোৱে আমাৰ আশা। পূজাখন যাতে মেলামুখী নহওক আৰু ইয়াত যথেষ্ট মাংগলিক অনুষ্ঠানৰ পৰা কোনো বাদ পৰিব নালাগে, সকলোৱে তাত অংশগ্ৰহণ কৰক আৰু মেলামুখী আৰু সাংস্কৃতিক অনুষ্ঠানৰে যিটো প্ৰয়োগৰ কৰি তাত সংক্ৰমণ হোৱাৰ সম্ভাৱনা থাকিব পাৰে, সেই বিষয়টো এই গোটেই বিষয় যিখিনি আমি ক'লোঁ সেইটো যাতে আমি এৰাই চলিব পাৰোঁ। তাৰ নিষিদ্ধ কৰা নাই, কিন্তু এইখিনি এৰাই চলি আমি কাম কৰিবলৈ অনুৰোধ জনাইছোঁ আৰু স্থানীয়ভাৱে প্ৰশাসনৰ এই গোটেই কথাখিনিত চকা দৃষ্টি থাকিব। বিসৰ্জনো থাকিব বা অন্যান্য অনুষ্ঠান, সকলো অনুষ্ঠানেই হ'ব, খালি মেলা বজাৰ নহয়, সাংস্কৃতিক অনুষ্ঠান নহয়, কিন্তু তাত এইটো কথা থাকিব যে মাংগলিক অনুষ্ঠানটো পালন কৰিবলৈ যাওঁতে যাতে তাত যাতে ক'ভিড প্ৰট'কলটো মানি চলা হয়। এতিয়া বিসৰ্জনৰ বাবে যাব, তাত সেই ঘাটৰ পৰিচালনাটো প্ৰশাসনে কৰে, তাতো যাতে এই যিখিনি ব্যৱস্থা মানি চলিব লাগে প্ৰশাসনে সেইখিনি তাত পোনপটীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব আৰু বিসৰ্জনৰ ক্ষেত্ৰতো সেই নিয়মখিনি মানি বিসৰ্জন দিয়াৰ ব্যৱস্থা হ'ব। এই গোটেই কথাখিনিৰ কাৰণে জিলা প্ৰশাসনে পূজা সমিতিসমূহক আগতীয়াকৈ নিমন্ত্ৰণ কৰিব, তেখেতসকলৰ লগত আলোচনা কৰিব, বিধি ব্যৱস্থাখিনি তেখেতসকলৰ লগত জনাব আৰু সেইমতেই তেখেতসকলে যিখিনি আবেদন কৰিব তাৰ অনুমতিসমূহ সেইমতে দিব আৰু খুব এটা সহযোগিতাৰে খুব এটা কৰ্ডিয়েল এটমছফেয়াৰৰে গোটেই পূজাটো আমি হোৱাটো আশা কৰিছোঁ আৰু সেই ধৰণেৰে পূজা হ'ব। পূজাত সকলোৱে অংশগ্ৰহণ কৰাত কোনো বাধা নাই, কিন্তু তাৰ গেডাৰিং হৈ থকাটোত বাধা আছে, লগ লাগি থকাটোত বাধা আছে। দৰ্শন কৰিব ভক্তসকলে তাৰ পৰা আঁতৰি যাব, আহল বহল জেগা থাকিব ভিতৰত, সেইমতে সোমাওঁতে নিয়ন্ত্ৰণ কৰিব, ওলাই যোৱাৰ পিছত সেইমতে ব্যৱস্থা গ্ৰহণ কৰিব। ইয়াৰ উপৰিও আমি আপোনালোকক এটা অনুৰোধ কৰিবলৈ বিচাৰিছোঁ আটাইকে, সেইকেইটা হৈছে এই গোটেইখিনি কথাত যিটো সজাগতা বৃদ্ধি হ'ব লাগিব এইখিনি আমি সংবাদ মাধ্যমৰ ওচৰত আমাৰ তৰফৰ পৰা চৰকাৰৰ তৰফৰ পৰা অনুৰোধ যাতে আপোনালোকেও ইয়াৰ এজন হিচাপে এইটোত সহযোগ কৰি এই নীতি নিয়মখিনিত যাতে আপোনালোকে এটা প্ৰচাৰ কৰি ৰাইজক যাতে হেৰি কৰে, সচেতন কৰে, এই বিষয়টোৰ ক্ষেত্ৰত আপোনালোকলৈ আমাৰ পূজাৰ সময়ত এটা বিশেষভাৱে আমাৰ অনুৰোধ থাকিল আৰু এই ক্ষেত্ৰত যাতে আপোনালোকেও আপোনালোকৰ সহযোগিতাই গোটেই শাৰদীয় উৎসৱখিনি কৃতকাৰ্য কৰাৰ ক্ষেত্ৰত সহায় কৰে। আমাৰ মানে আহিব লগা উৎসৱসমূহৰ ক্ষেত্ৰত এনেধৰণে পালন কৰিবলৈ বিচাৰিছোঁ। আৰু এটা কথা আমি কৈ যাবলৈ বিচাৰিছোঁ, এতিয়া কাৰ্ফিউ 9 বজাৰ পৰা আছে, 8 বজালৈকে দোকান বজাৰ খোলা, এই নিয়মেই বৰ্তমান থাকিব বুলি আমি আশা কৰিছোঁ। যদি সময়ত কিবা আকৌ পৰিৱৰ্তন হয়, যিয়েই হওক, যিটো সময়ে নিৰ্ধাৰণ নহওক, সেই সময়ৰ ভিতৰতহে পূজা মণ্ডপত সেই সময়ৰ ভিতৰতহে যাতে পূজা মণ্ডপ বৰ কামখিনি পৰিচালনা হ'ব। যদি 9টা বজাৰ পৰা কাৰ্ফিউ,
नटा बजार पर कार्फ्यू माने सम्पूर्ण भावे बलबत करा हुबो आरो हे मते पूजार काम हुबो आरो यार उपरियो आमार ভ্যাকসিনেশনৰ ক্ষেত্ৰত এটা কথা কবলৈ বিচাৰিছো সেইটো হৈছে আমি এতিয়া যথেষ্ট তৎপরতাৰে ভ্যাকসিন দিবৰ কাৰণে ঠিক কৰিছো আমি যোৱা 21 22 23 জুন তাৰিখে প্ৰায় 9 লাখ ভ্যাকসিন দিছিলো তেওঁলোকৰ 84 দিন এতিয়া আমাৰ অহা 17 18 19 বা এনেকুৱা তাৰিখত হ'ব সেই কাৰণে আমি অহা 17 তাৰিখে আকৌ এটা মেগা ভ্যাকসিনেশন ঠিক কৰিছো যাতে ব্যাপকভাৱে সেই একেলগে 3 দিনত যেনেকে 9 লাখ মানুহ হৈছিল এতিয়াও 8-9 লাখ ব্যক্তিক আমি এই দুদিনত বা এদিনত বা 7 তাৰিখে কি 17 তাৰিখে এদিনতে দিবলৈ আমি ঠিক কৰিছো গতিকে আশা কৰিছো যে সমূহ ৰাইজে ইয়াত সেকেন্ড ডোজৰ কাৰণে যাতে সেই সময়ত লোৱা ব্যক্তিসকল আগবাঢ়ি আহে আৰু আমি এইটো এটা লক্ষ্য স্থিৰ কৰিছো 12 তাৰিখৰ পৰা দুৰ্গা পূজা আৰম্ভ হ'ব 12 তাৰিখৰ পৰা দুৰ্গা পূজা আৰম্ভ হ'লে আমি চেষ্টা কৰিম 10 তাৰিখৰ ভিতৰত আমি অন্তত সেকেন্ড ডোজ যিসকলে পাব লগা আছে তেওঁলোকৰ কাৰণে মুকলি আছে পাই থাকিব প্ৰত্যেক দিনে তেওঁলোকৰ ডিউ হোৱাৰ লগে লগে পাব লগা দিনটো পোৱাৰ লগে লগে তেখেতসকলে ভেকচিন ল'বলৈ সকলো সুবিধা আছে ফাৰ্ষ্ট ডোজ যিসকলে লোৱা নাই তেখেতসকলে যাতে এইকেইদিনৰ ভিতৰত আমি অন্তত পূজাৰ আগত এপালি ভেকচিন সকলোকে দিব পাৰোঁ এইকাৰণে আমি চেষ্টা কৰিছোঁ তাৰ কাৰণে পৰ্যাপ্ত পৰিমাণে আমি ভেকচিন চেণ্টাৰ বঢ়াইছোঁ ভেকচিন পৰ্যাপ্ত পৰিমাণে ৰাখিছোঁ আৰু সকলোৱে যাতে এইকেইদিনৰ ভিতৰত সেই ভেকচিন গ্ৰহণ কৰে তাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিছে সকলো আমাৰ গাৰ্ডিয়ান মিনিষ্টাৰ অহাকালিলে কেবিনেট কৰাৰ পিছত নিজৰ দায়িত্বত থকা জিলাসমূহলৈ অহা কাইলৈকে ৰাওনা কৰিব আৰু গাৰ্জেন ছেক্ৰেটেৰী যিসকল আছে গাৰ্জেন ছেক্ৰেটেৰীসকল এজন ছেক্ৰেটেৰী হয়তো 2-3 যদি জিলাত আছে এই ভেকচিনৰ কাৰণে এজন ছেক্ৰেটেৰীক এখন জিলাত থৈ লগত আৰু বিষয়া কমিশনাৰ ছেক্ৰেটেৰী পৰ্যায়ৰ বিষয়া প্ৰতিখন জিলাত ডেপুট কৰিছে তেওঁলোকো অহা কাইলৈ ৰাতিপুৱাই নিজৰ নিজৰ দায়িত্বত থকা জিলাসমূহলৈ যাব আপোনালোকে এটা কথা নিশ্চিত হওক যে অহা কালিলে আমাৰ বিভিন্ন বিভাগৰ প্ৰিন্সিপাল ছেক্ৰেটেৰী কমিশনাৰ ছেক্ৰেটেৰী পৰ্যায়ৰ লোক অহা কালিলে প্ৰতিখন জিলাত গৈ উপস্থিত হ'ব ঠিক কেবিনেট শেষ হোৱাৰ পিছত প্ৰতিজন মাননীয় মন্ত্ৰী প্ৰতিখন জিলাত গৈ অহা কাইলৈ উপস্থিত হ'ব আৰু হৈ এই ভেকচিনৰ কাৰণে এটা ব্যাপক ব্যৱস্থা আমি হাতত লৈছোঁ যাতে এই আমাৰ উৎসৱসমূহ সুন্দৰভাৱে পালন কৰিব পাৰে প্ৰতিজন ব্যক্তিয়ে যাতে এপালি হ'লেও ভেকচিন মানে ল'ব পাৰে এইখিনি সুব্যৱস্থা মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আমি সকলো ব্যৱস্থা লৈছোঁ ৰাইজৰ সহযোগ বিচাৰিছোঁ ৰাইজে যাতে এপালি ভেকচিন লওক আজি দুৰ্গোৎসৱৰ লগে লগে গুৰুজনাৰ জন্মোৎসৱ দুইটা উৎসৱে এটা ব্যাপকভাৱে হয় একেদিনাই হয় বিজয়া দশমীৰ দিনা দুৰ্গোৎসৱৰ শেষ দিন আৰু 2-3 ধৰি জন্মোৎসৱ আৰম্ভ হয় আৰু বিজয়া দশমীৰ দিনাই গুৰুজনাৰ জন্মদিন গতিকে সেইটো এটা আমাৰ ব্যাপক অনুষ্ঠান হয় প্ৰত্যেক অঞ্চলতে গতিকে এই আটাইকেইটা অনুষ্ঠান যাতে সুকলমে পালন কৰিব পাৰে তাৰ কাৰণে সকলো সমূহ ৰাইজক এপালি ভেকচিন গ্ৰহণ কৰিবলৈ আমি সবিনয়ে অনুৰোধ জনাইছোঁ আৰু তাৰ লগতে এটা কথা ক'ব বিচাৰিছোঁ আজি আমি 3-4 দিনৰ ভিতৰত 500তকৈ কেতিয়াবা কম 500তকৈ কেতিয়াবা বেছি 470 বা এনেধৰণৰ তাৰপিছত 520-25-30 এনেকুৱাৰ ভিতৰতে আমাৰ পজিটিভ কেছ গোটেই ৰাজ্যখনত আছে গতিকে আমি চেষ্টা কৰিছোঁ যাতে 500 তল বা আৰু তললৈ আমি কিমান আনিব পাৰোঁ এই চেষ্টাটোতো আমি আছোঁ গতিকে ৰাইজৰ আমি সহযোগ বিচাৰি এই দুৰ্গোৎসৱকে ধৰি শাৰদীয় উৎসৱৰ কাৰণে আমি সকলোকে আমাৰ চৰকাৰৰ তৰফৰ পৰা
माननीय मुख्यमंत्री डांगरिया तरफर आम आगत शुभेच्छा ज्ञापन करूँ और आशा करमे कोविड कोविड प्रतिरोध कर दुर्गोत्सव पालन पारो ये आशा राखिए अपना सकलैसे आहान जाना जो कल माननीय मुख्यमंत्री डांगरिया भ्राम्यमान प्रयोजक प्रयोजक जिस आलोचना कर बेसि गुरुत्व दिबले सकलोके आह्वान जनोवा हैछे जाक जमकताक परिहार करिबले आह्वान जनोवा हैछे बृहत् संख्यक लोकर एकेलगे भीड़ हुआतु सरकारे कामना करा नाय कारण भीड़ होले आको कोविड संक्रमण बृद्धि पाब पारे हेहे सकलो ए दिखत निजे दृष्टि राखिब लागिब प्रतिखन पूजा मंडपे ए क्षेत्रत विशेष पदक्षेप लब लागिब उपायुक्त सकले चकु दिब अति सूक्ष्म दृष्टि दिब बुली कैछे आहल बहल हब लागिब पूजा मंडप पूजा आरम्भ अंतत करिब लागिब मंडप सेनिटाइज बेलेग हब लगे प्रवेश और प्रस्थान द्वार पूजा मंडपर चौपाशे मेला बजार निषिद्ध करा सांस्कृतिक अनुष्ठान निषिद्ध करा नीति नियम मजेरे दुर्गा पूजा अनुषित हम स्पष्ट रूप कैसे स्वास्थ्यमंत्री जो दुर्गा पूजा अनुषित हम कि सको नीति नियम मजेरे अनुषित हम आध्यात्मिकत बेसि गुरुत्व दु लगे और बता देखिए समय से चमु वाणिज्यिक विरतर विरतर पाशते बहुक गुरुत्वपूर्ण खबर लिम कहानी संघर्ष की कहानी उत्कर्ष की कहानी एक ऐसी शख्सियत की जो गरीबी और गुमनामी के अंधेरों से निकलकर बना विश्व के सबसे बड़े लोकतंत्र का नायक कौन है ये व्यक्ति मैं नरेंद्र दामोदर दास मोदी मोदी द अनटोल्ड स्टोरी निर्माण पावर स्वैग चल शुरू हो जाओ माय धन करते सब कुछ ऑन ट्रैक स्ट्रॉन्ग है माय धन फ्लेक्सिबल माय धन बड़ा समझदार अपनी सहाय से प्राइम टाइम 18 नारी अपराधजनित घटनार तालिका देशर भितरते शीर्षत अहम 2020 बर्षत अहमत 154 नारी अपराधजनित घटना संघटित हैछे सर्वभारतीय पर्यायत ए हार मात्र 56.5 धर्षण करी हत्या और दलबद्ध धर्षणत तृतीय स्थानत आछे अहम 2020 बर्षत अहमत घटिछे 26टा तेने घटना 31टा गोचररे प्रथम स्थानत आछे उत्तर प्रदेश 27टा गोचररे द्वितीय स्थानत आछे मध्य प्रदेश 2020 बर्षत शालीनता हानिर उद्देश्य आक्रमण घटना घटी 4642 112.9% हारे नारीर विरुद्धे अपराधर द्वितीय स्थानत आछे उड़ीसा मंगलबारे प्रकाश पुआ एनसीआरबी तथ्य पोहर आहिछे एइखिनि कथा आमि आकौ एबार जनाइछो नारी अपराधजनित घटनार तालिकात देशर भितरते एतिया शीर्षत अहम 2020 बर्षत 154 नारी अपराधजनित घटना संघटित हैछे सर्वभारतीय पर्यायत ए हार मात्र 56.5% धर्षण करी हत्या और दलबद्ध धर्षणत तृतीय स्थान लाभ करिछे 2020 बर्षत घटिछे 26टा तेने घटना और 31टा गोचररे प्रथम स्थानत आछे उत्तर प्रदेश और 27टा गोचररे एक क्षेत्र द्वितीय स्थानत आछे मध्य प्रदेश आठ सेप्टेम्बर से अभिशप्त दिन कुलात दुमहिया केचुआल निमाती घाटर मजुली उभतिल मिनती डुबरा कन्या सन्तानक उद्धार कर पिछत चादर पानी ककबक दुगी युवती टानी आनी मिनत মাজুলির এগৰাকী মাতৃ দুমহীয়া ছোৱালীটো মই কেনেকে মৰিবলৈ দিম মা কমলা লুইটৰ বুকুত বিলীন হোৱা সেই অভিশপ্ত বুধবাৰৰ আবেলিটোত নিমাতী ঘাটৰ পৰা মাজুলীলৈ ৰাওনা হৈছিল মিনতি ঘটক এ কোনো যাব এ কোনো যাব
ফ্ল্যাট আছিল দুইমহিয়া কন্যা নয়নমণি। প্রচণ্ড খুন্দাত নয়নমণি পড়িল বুড়া লুইটর বুকুত। মাতৃয়ে দেখা পাই আছিল কণমানিজনীর ঠুনুকা আঙুলি কেইটা। সাঁতোৰজনা মাতৃয়ে এহাতে ডুবিব ধৰা নাওখনত ধৰি আৰু আনটো হাতেৰে দুমহীয়া কেঁচুৱাটো তুলি আনে। তেনেতে মিনতিয়ে দেখে দুগৰাকী যুৱতী লুইটৰ বুকুত কক পকাই আছে। মুহূৰ্ত পলম হলেই লুইটৰ কোবাল খুঁটে উটুৱাই নিব সিহঁতকো। অদম্য সাহস মিনতি পিন্ধি থকা চাদৰখন ছোৱালীকেইজনীলৈ দলিয়াই দিলে। কক বকাই থকা ছোৱালী দুজনীয়ে খামোচ মাৰি ধৰে চাদৰ। এহাতে কেঁচুৱাটো লৈ আংখন হাতেৰে ছোৱালীকেইজনীক চাদৰেৰে টানি আনে মিনতিয়ে। প্ৰাণ ৰক্ষা পৰিল দুয়োগৰাকী। পানীত ডুবুং ডুবুং অৱস্থাত মই হাতেদি ধৰি নাৱত উঠাই উঠাৰ পাছত আৰু দুজনী ছোৱালীয়ে মই চাদৰ পেলাই পেলাই দুজনী ছোৱালীক উঠাই নিলোঁ। এই দুমহীয়া ছোৱালীটো মই কেনেকে মৰিবলৈ দিম এইটোক মই চেষ্টা কৰি নাৱত ধৰি পেলাই। দৰিদ্ৰতাৰে জৰ্জৰিত মিনতিৰ নিচিনা হাজাৰ বিজাৰ লোকে লুইটৰ বলীয়া বান আৰু মৃত্যুৰূপী ফেৰীৰে সহবাস কৰে। সেই ফেৰীবোৰেৰে কোলাত কেঁচুৱালৈ বহু মাতৃ পাৰ হয় বুঢ়া লুইত। সেইদিনা যুৱতী দুগৰাকীৰ প্ৰাণ ৰক্ষা কৰিলে মিনতিয়ে। মিনতিৰ এই দুঃসাহসিকতাই হৃদয় জিনিছে অজস্ৰজনৰ। নিজৰ লগতে আন তিনিওৰে প্ৰাণ ৰক্ষা কৰি মিনতি যেন হৈ পৰিছে এতিয়া দেৱদূত স্বৰূপ। এতিয়া মাজুলীবাসীৰ মুখে মুখে মিনতিৰ সাহস আৰু মহানুভৱতাৰ কথা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শিক্ষা বিভাগৰ কিছু সিদ্ধান্তৰ ঘোৰ বিৰোধিতা AIUDFৰ। সংবাদ পেলপাতি মানকাছৰ বিধায়ক আমিনুল ইছলামে শিক্ষা বিভাগৰ বিৰুদ্ধে আনিলে বহু গুৰুতৰ অভিযোগ। শিক্ষা বিভাগে ইছলাম বসতি প্ৰধান অঞ্চলক বঞ্চিত কৰাৰ অভিযোগ আমিনুল ইছলামৰ। ধুবুৰী, গোৱালপাৰা, দক্ষিণ শালমৰা, হাইলাকান্দি, কৰিমগঞ্জ, বৰপেটা জিলাত নাই টেট পৰীক্ষাৰ চেণ্টাৰ। এনেবোৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবেই শিক্ষা বিভাগৰ বিৰুদ্ধে সৰব হ'ল আমিনুল ইছলাম। যে অসমৰ 33খন জিলাৰ ভিতৰত তেখেতসকলে টেট পৰীক্ষা পাতিব, অসমৰ 33খন জিলাক সাঙুৰি টেট পৰীক্ষা পাতিব আৰু এই টেট পৰীক্ষাক লৈ যথেষ্ট প্ৰশ্ন ইয়াৰ আগতে অৱতাৰণা হৈছে। কিন্তু আমি আজি যিটো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়টো এইকাৰণে ক'ব বিচাৰিছোঁ যে অসমৰ 33খন জিলাৰ টেট পৰীক্ষাৰ ঠাইত আমি দেখিছোঁ যে অনলি 27খন জিলাত তেখেতসকলে চেণ্টাৰ দিছে, 27টা চেণ্টাৰ দিছে। অসমৰ 33টা জিলাৰ ভিতৰত টেট চেণ্টাৰ 27টা দিয়া হৈছে। অনলি মাইনৰিটি কনচেনট্ৰেট যিবিলাক ডিষ্ট্ৰিক্ট এই 6খন জিলাত টেটৰ পৰীক্ষাৰ চেণ্টাৰ দিয়া হোৱা নাই আৰু দিয়া ডিষ্ট্ৰিক্টবিলাক যি বাকী ৰিমেইনিং যি 27 ডিষ্ট্ৰিক্ট আছে এই 27টা ডিষ্ট্ৰিক্টত টেট চেণ্টাৰ দিয়া হৈছে। অকল মাইনৰিটি মানুহক চিট কৰা এটা কৌশল, অকল মাইনৰিটি জিলাকেইখনক টাৰ্গেট কৰি লোৱা হৈছে, অকল মুছলিম অধ্যুষিত যিবিলাক মুছলিম মেজৰিটি থকা সমষ্টি ডিষ্ট্ৰিক্ট সেইবিলাকক বাদ ৰখা হৈছে। হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য গভৰ্ণমেণ্ট, হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য এডুকেশ্যন মিনিষ্টাৰ, হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য চিফ মিনিষ্টাৰ? আমি এইটোক লৈ মুভমেণ্ট কৰিম আৰু ভাৰতবৰ্ষৰ হিউমেন ৰিচোৰ্চ ডেভেলপমেণ্ট মিনিষ্টাৰক আমি এইটো অৱগত কৰাম, ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি অৱগত কৰাম কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে আমি ইণ্টাৰনেশ্যনেল ফৰামতত লৈ যাম। শিক্ষা নাই, শিক্ষা নাই, চৰঞ্চলত শিক্ষা নাই, মাইনৰিটিৰ শিক্ষা নাই, এডুকেটেড পাৰ্চেণ্টেজ বেছি, ইলিটাৰেট পাৰ্চেণ্টেজ বেছি, তাৰ জন্ম নিয়ন্ত্ৰণ হাৰ বেছি, পপুলেশ্যন কণ্ট্ৰল কৰিব লাগে, সকলো বস্তুৰ মূল জ্বৰ হ'ল শিক্ষা। শিক্ষাটো আপোনালোকে আমাক দিব নোখোজে, আমাক ডিপ টাইপ কৰি ৰাখিব। আৰু প্ৰাইম টাইম এটিত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।
पावर स्वैग चल शुरू हो जाओ माय टर्न करते सब कुछ ऑन ट्रैक स्ट्रांग है माय टर्न फ्लेक्सिबल माय टर्न बड़ा समझदार निर्माण और मानदंड माय टर्न कौन सा रिबॉक हिसाब